হয় মই আপোনালোকৰ এছ এইচ জি মটিভেশ্যনেল ট্ৰেইনাৰ আজি আমি আলোচনা কৰিম এছ এইচি বহী সম্বন্ধে মোৰ বেলেগ এটা ভিডিঅ' বনোৱা আছে এছ এইচ জি বহীৰ ওপৰত কি কি বহী গোটত থাকিব লাগে বহুতেই গোটৰ লগত জড়িত হৈছে গোটত টকা জমা কৰিয়ে আছে গোটত সপ্তাহ হোৱাত গৈয়ে আছে কিন্তু তেওঁলোকে নাজানে যে গোটত কেইখন বহী মেইনটেইন কৰিব লাগে এইটো জনাতো খুবেই দৰকাৰ কাৰণ আপুনি যেতিয়া গোটত গৈ আছে গোটৰ লগত এটা টকাৰ লেনদেন চলি আছে সঞ্চয় কৰি আছে সেইকাৰণে এই গোটেইকেইটা ৰিপৰ্ট কেনেকৈ ৰাখিব লাগে কেনেকৈ মেইনটেইন কৰিব লাগে সেইখিনি কথা গোটেইখিনি আপোনালোকে জানিব লাগিব আৰু এইটো কাৰণে আপোনালোকৰ কিছুমান তথ্য লাগিব এই বহি কেইখন কি কি আজি আমি সেইটো আলোচনা কৰিম প্ৰথম হৈছে উপস্থিতি পঞ্জীয়ন বহি উপস্থিতি পঞ্জীয়ন বহীটো যেতিয়া আপোনালোকে গোটৰ সাপ্তাহিক সভাত যাব কোনে কোনে আহিছে সেই সাপ্তাহিক সভাত তাত এই উপস্থিতি পঞ্জীয়ন বহি উল্লেখ কৰা হ'ব দ্বিতীয়টো আছে সঞ্চয় বহি এই সাপ্তাহিক সভাত আপোনালোকে যি সঞ্চয় কৰিলে সেই সঞ্চয়টো সেই সঞ্চয় বহীত ৰখা হ'ব তৃতীয়টো আছে আপোনালোকৰ নগদ বহী নগদ বহীটো হ'ল আপোনালোকৰ এটা মাহত কিমান টকা কালেকশ্যন হৈছে কিমান টকা খৰচ হৈছে গোটেইখিনি ডিটেইলছ আপোনালোকৰ নগদ বহীত থাকিব এইটো কেচবুক বুলি কোৱা হয় তাৰপিছত বহি হৈছে সাধাৰণ খতিয়ান বহি যিটো লেজাৰ বুক বুলি কোৱা হয় কেচবুকত থাকিব কিমান টকা খৰচ হৈছে আৰু কিমান টকা জমা হৈছে আৰু খতিয়ান বহি থাকিব কিমান টকা জমা হৈছে ক'ৰ পৰা টকাটো আহিছে কেনেকৈ জমা হৈছে গোটেই ডিটেইলছ থাকিব কিমান টকা খৰচ হৈছে কিহৰ কাৰণে খৰচ হৈছে ক'ত খৰচ হৈছে তাত থাকিব কোনে কিমান ঋণ লৈছে কিমান টকাৰ ঘূৰাই দিব কিমান সুদত লৈছে কিমান দিনৰ কাৰণে লৈছে সেই গোটেই ডিটেইলছটো ঋণৰ বহীত লিখা থাকে ঋণৰ বহীটো খুব দৰকাৰী নেক্সট হৈছে আপোনালোকৰ বেংক পাছবুক বেংক পাছবুকটো আপোনালোকৰ থাকিবই লাগিব বেংকৰ লগত যিটো কালেকশ্যন হয় আপোনালোক মাহত যিটো টকা কালেকশ্যন হয় সেইটো বেংকত জমা কৰিবই লাগিব বেংকত কিমান টকা জমা হৈছে বেংকৰ বহিটো আপোনালোকে আপটো ডেট কৰি গম পাব নেক্সট হৈছে আপোনাৰ ব্যক্তিগত পাছবুক বেংকৰ পাছবুকটো বেলেগ আৰু ব্যক্তিগত পাছবুকটো হৈছে আপোনালোকৰ নিজস্ব পাছবুক প্ৰতিগৰাকী সদস্যৰ নিজস্ব পাছবুক গোটত কিমান টকা আপোনালোকে জমা কৰে সপ্তাহত যেতিয়া টকাটো জমা কৰে তেতিয়া গোটৰ বহুটো লিখা থাকিব আৰু আপোনালোকৰ যিটো ব্যক্তিগত পাছবুক আছে তাতো লিখা থাকিব যাতে পিছত খেলি মেলি নহয় যে কোনে কিমান টকা দিছে বা কিবা ভুল হৈছে নেক্সট হৈছে জমা আৰু আদায় কৰাৰ ৰচিদ যেতিয়া আপোনালোকে টকা জমা কৰিব তেতিয়া গোটৰ পৰা ৰচিদ দিয়ে যেতিয়া খৰচ কৰিব তেতিয়া তাৰ কাৰণে ৰচিদ আপোনালোকে দিব লাগিব নেক্সট হৈছে বীমা বহী বীমা বহীটো যদি চব ক্ষেত্ৰত এতিয়ালৈকে আৰম্ভ হোৱা নাই গোটত এতিয়া যোনে যোনে জইণ্ট হৈছে ভালকৈ এটা বীমা কৰিব লাগিব আৰু বীমা বহীটো আপোনালোকৰ থাকিব লাগিব গতিকে এইকেইখন বহী আপোনালোকে মেইনটেইন কৰিবই লাগিব এইকেইটা বহী মেইনটেইন কৰিলেহে আপোনালোকে গোটত গোটেইখিনি ডিটেইলছ গম পাব আৰু সকলোৱে এই বহীবিলাক শিকিবলৈ কেনেকৈ লিখে শিকাতো চেষ্টা কৰিব কাৰণ যেতিয়া আপোনালোকে এই গোটেইখিনি ডিটেইলছটো নিজে লিখাৰ চেষ্টা কৰিব বা গম পাব তেতিয়া মই গোটৰ গোটেইখিনি কথা আপোনালোকে গম পাব গতিকে এই বহীকেইখন আপোনালোকে জানিবই লাগিব তুমি যদি এতিয়ালৈকে এই বহীকেইখনক সন্দৰ্ভত জনা নাই তে মোৰ বেলেগ এটা ভিডিঅ' আছে ধুনীয়াকৈ ডিটেইলছকে বৰ বনোৱাইছে এইটো চাব আৰু গোটৰ ওপৰত মোৰ আৰু বহুত ভিডিঅ' বনোৱা আছে চি এল এফ কি তাৰপৰা এইখিনি ভিঅ' কি গোটেইখিনি ভিডিঅ' চালে গম পায় যে মোৰ যদি ভিডিওটা ভালো লাগে লাইক শেয়ার করবো সাবস্ক্রাইব করব ধন্যবাদ